বিশিষ্ট অভিনেতা বিষ্ণু খাৰঘৰীয়াক 2020 বৰ্ষৰ আনন্দৰাম ঢেকিয়াল ফুকন বঁটা প্ৰদান মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। আজি মাজনিশাৰে পৰা দেশৰ সকলো ৰাষ্ট্ৰীয় ঘাইপথত থকা টোল প্লাজাত ফাষ্টটেগ ব্যৱস্থা বাধ্যতামূলক। আৰু ইংলেণ্ডৰ বিৰুদ্ধে দ্বিতীয় টেষ্টত ভাৰত শক্তিশালী স্থিতিত 249 ৰাণৰ সামগ্ৰিক অগ্ৰগতি। নমস্কাৰ, পুৱাৰ বাতৰিলৈ স্বাগতম জনাইছোঁ। ষ্টুডিঅ'ত মই উৎপল কুমাৰ দাস। এতিয়া বিতং বাতৰি। 2020 বৰ্ষৰ আনন্দৰাম ঢেকিয়াল ফুকন বঁটা বিশিষ্ট অভিনেতা বিষ্ণু খাৰঘৰীয়ালৈ আগবঢ়োৱা হৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি নগাঁৱৰ আনন্দৰাম ঢেকিয়াল ফুকন মহাবিদ্যালয়ত আয়োজিত এটা অনুষ্ঠানত মহাবিদ্যালয়খনে আগবঢ়োৱা এই বঁটা বিশিষ্ট অভিনেতাগৰাকীক আনুষ্ঠানিকভাৱে প্ৰদান কৰে। এই উপলক্ষে আয়োজিত সভাত ভাষণ দি মুখ্যমন্ত্ৰী সোণোৱালে বিশিষ্ট সাহিত্যিক তথা ভাষাবিদ আনন্দৰাম ঢেকিয়াল ফুকনৰ আদৰ্শৰে আগুৱাই যোৱাৰ বাবে নৱপ্ৰজন্মক আহ্বান জনায়। অনুষ্ঠানত ভাষণ দি বঁটাপ্ৰাপক বিশিষ্ট শিল্পী বিষ্ণু খাৰঘৰীয়াই অভিনয়ক অনুভৱৰ প্ৰায়োগিক শিল্প বুলি অভিহিত কৰে। অনুষ্ঠানত ৰূপক শৰ্মা, জয়ন্ত মল্লবৰুৱা, ৰাজেন গোহাঁইকে ধৰি কেইবাজনো নেতা, জিলাখনৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষক আৰু বহুকেইজন বিশিষ্ট ব্যক্তি উপস্থিত আছিল। ইফালে কালিৰ দিনটোতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে নগাঁও চহৰত এটি সাংস্কৃতিক প্ৰকল্পৰ দ্বাৰ উদ্বোধন কৰে। ইয়াৰ পূৰ্বে তেওঁ মৰিকলঙৰ সৌন্দৰ্য বৰ্ধনৰ বাবে গঢ়ি তোলা অত্যাধুনিক বাছ আস্থানৰ নিৰ্মাণ কাৰ্যৰো শুভাৰম্ভ কৰে। 1990 চনত এই মহাস্থানত বসবাস কৰা নাগৰিকসকলে নগাঁও চহৰখনক পৰিষ্কাৰকৈ সুন্দৰ ৰূপত গঢ় দিয়ক, এখন আদৰ্শ চহৰ হিচাপে ভাৰতবৰ্ষৰ বুকুত ইয়াক প্ৰতিষ্ঠা কৰক, তাকেই মই বিশেষভাৱে আহ্বান জনাইছোঁ। অসমখনক ভাৰতবৰ্ষৰ বুকুত অন্যতম শ্ৰেষ্ঠ শক্তিশালী ৰাজ্য হিচাপে গঢ় দিয়াৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে সহযোগিতা কৰিব। মুখ্যমন্ত্ৰী আছুতীয়া পুঁজিৰ অনুদানেৰে গুৱাহাটীত নিৰ্মিত অসম শিশু সাহিত্য ন্যাসৰ এটি স্থায়ী গৃহ কালি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে উদ্বোধন কৰে। ভাষণত মুখ্যমন্ত্ৰীয়ে কয় যে শিশুসকলক মানসিক বিকাশ, চৰিত্ৰ নিৰ্মাণেৰে সুনাগৰিক হিচাপে গঢ় দিয়াৰ উদ্দেশ্যে প্ৰতিষ্ঠা কৰা ন্যাসটো মূল লক্ষ্যত উপনীত হ'বলৈ সাধনা তথা কষ্টৰ মাজেৰে আগবাঢ়ি যাব লাগিব। শিশু সাহিত্যিকসকলক বিভিন্ন ভাষাৰ ৰসাল কথা আৰু সংস্কৃতি, খাদ্যাভ্যাস সম্পৰ্কীয় গ্ৰন্থসমূহ অনুবাদ কৰি শিশুসকলৰ বৌদ্ধিক উৎকৰ্ষ সাধনৰ বাবেও তেওঁ আহ্বান জনায়। অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে 23খন শিশু গ্ৰন্থ, ন্যাসৰ এটা ৱেবছাইট আৰু এখন পুস্তিকাও উন্মোচন কৰে। সভাত ভাষণ দি শিক্ষামন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ন্যাসৰ প্ৰচেষ্টাৰ শলাগ লয় আৰু শিশুভিত্তিক গ্ৰন্থৰ বিষয়বস্তু নিৰ্বাচন কৰোঁতে লিখকসকলক সাৱধান হ'বলৈ আহ্বান জনায়। অনুষ্ঠানত উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ উপৰিও মন্ত্ৰী ভৱেশ কলিতা, ন্যাসৰ সচিব তথা মুখ্যমন্ত্ৰীৰ মিডিয়া উপদেষ্টা ঋষিকেশ গোস্বামী, বিধায়ক বৃন্দাবন গোস্বামী, উত্তৰ কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীকে ধৰি ভালেসংখ্যক বিশিষ্ট ব্যক্তি উপস্থিত আছিল। যিসকলে আত্মনিয়োগ কৰে তেখেতসকলে নিষ্ঠা সহকাৰে একাগ্ৰতাৰে বহু কষ্ট স্বীকাৰ কৰিবই লাগিব, কাৰণ শিশুসকলৰ আমাৰ 6000 বছৰীয়া সভ্যতা সংস্কৃতিৰ মূল্যবোধটো তেখেতসকলৰ ব্যক্তিত্বত গঢ় দিবৰ বাবে চিন্তাত সেই মূল্যবোধ ৰোপণ কৰিবৰ বাবে নিশ্চিতভাৱে আমি সকলোৱে কিছু কষ্ট স্বীকাৰ কৰিবই লাগিব। অৰ্থাৎ আমি জ্যেষ্ঠসকলে, মাতৃপিতৃসকলে, অভিভাৱকসকলে, শিক্ষক শিক্ষয়িত্ৰীসকলে আমি শিশুসকলৰ প্ৰতি অধিক দায়িত্বশীল হ'ব লাগিব। ৰাষ্ট্ৰীয় ঘাইপথত থকা সকলো লেনৰে টোল প্লাজাসমূহ আজি মাজনিশাৰ পৰা ফাষ্টটেগ টোল লেন হিচাপে ঘোষণা কৰা হৈছে। এই সন্দৰ্ভত পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয়ৰ সূত্ৰই কয় যে ডিজিটেল পদ্ধতিৰে ধন পৰিশোধ, অপেক্ষা কৰাৰ সময় হ্ৰাসৰ জৰিয়তে ইন্ধন ৰাহি আৰু বাধাহীন যাতায়াতৰ সুবিধাৰ বাবে এনে পদক্ষেপ গ্ৰহণ কৰা হৈছে। উল্লেখযোগ্য যে 2008 চনৰ ৰাষ্ট্ৰীয় ঘাইপথ মাচুল আইন অনুসৰি বৈধ ফাষ্টটেগ নথকা যিকোনো যান বাহনে ফাষ্টটেগ লেনত প্ৰৱেশ কৰিলে দুগুণ পৰিমাণৰ মাচুল প্ৰদান কৰাটো বাধ্যতামূলক। মন্ত্ৰণালয়ে চলিত বছৰৰ 1 জানুৱাৰীৰ পৰা এই ফাষ্টটেগ ব্যৱস্থা প্ৰয়োগ কৰিছিল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি তামিলনাডুত কেইবাটাও উন্নয়নমূলক প্ৰকল্প উদ্বোধন কৰে। প্ৰধানমন্ত্ৰীয়ে তামিলনাডুৰ কৃষকসকলৰ কঠোৰ পৰিশ্ৰমৰ শলাগ লৈ কয় যে কৃষকসকলে মাথো জল সংৰক্ষণ ব্যৱস্থাকে উন্নত কৰা নাই, খাদ্য উৎপাদনতো তেওঁলোকে অভিলেখ সৃষ্টি কৰিবলৈ সমৰ্থ হৈছে। এটা জলসিঞ্চন প্ৰকল্পৰ আধুনিকীকৰণ আৰু সম্প্ৰসাৰণৰ কামৰ আধাৰশিলা স্থাপন কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে এই প্ৰকল্পই ৰাজ্যখনৰ 2,27,000 একৰ ভূমিত জলসিঞ্চনৰ ব্যৱস্থা উন্নত কৰিব।
প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে ভাৰতে কোভিডৰ বিৰুদ্ধে যুঁজ অব্যাহত ৰাখিব আৰু ভাৰতক বিশ্বৰ ভিতৰতে উন্নত বাসোপযোগী স্থান হিচাপে গঢ়ি তুলিব। মোদীয়ে পুলৱামা আক্ৰমণত শ্বহীদ হোৱা বীৰ যোদ্ধাসকলৰ প্ৰতিও শ্ৰদ্ধা নিবেদন কৰে। প্ৰধানমন্ত্ৰীয়ে কালি চেন্নাইত থলুৱাভাৱে নিৰ্মিত অত্যাধুনিক প্ৰযুক্তিৰ অৰ্জুন টেংক সেনাধ্যক্ষ এম এম নৰৱানেক হস্তান্তৰ কৰে। আনহাতে প্ৰধানমন্ত্ৰীয়ে 3,770 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা চেন্নাই মেট্ৰ ৰেলৰ প্ৰথম পৰ্যায়ৰ সম্প্ৰসাৰণৰ কামৰো শুভাৰম্ভ কৰে। Had been completed on schedule despite the global pandemic. The civil construction activities were done by Indian contractors. The rolling stock had been procured locally. This in line with the boost to Atmanirbhar Bharat. ইয়াৰ পাছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কালি কেৰালালৈ যায় আৰু কোচিত কেইবাটাও উন্নয়নমূলক প্ৰকল্প উদ্বোধন কৰে। এই উপলক্ষে আয়োজিত অনুষ্ঠানত ভাষণ দি প্ৰধানমন্ত্ৰীয়ে কোভিড 19 মহামাৰীৰ বিৰুদ্ধে হোৱা যুঁজত দেশৰ নাগৰিকসকলে আগবঢ়োৱা সহায় সহযোগিতাৰ শলাগ লয়। 130 কোটি ভাৰতীয়ৰ শক্তিৰে উজ্জীৱিত হৈ চৰকাৰে কোভিড 19ৰ বিৰুদ্ধে সফলতাৰে যুঁজ দিছে বুলি তেওঁ কয়। ভাষণত মোদীয়ে পৰ্যটন খণ্ডৰ বিকাশৰ ওপৰতো গুৰুত্ব আৰোপ কৰে। All makes me very happy. Today, we have gathered here to celebrate development. Development of Kerala and development of India. The works being inaugurated today cover a wide range of sectors. They will energize the growth trajectory of India. Friends, 2 years ago, I went to the Kochi refinery. This is one of the India's most modern refineries. Today, once again from Kochi, we dedicate to the nation the propylene derivatives petrochemicals complex of the Kochi refinery. This one project will help strengthen our journey towards being Atmanirbhar. Thanks to this complex foreign exchange. উত্তৰ পূব সীমান্ত ৰেলৱে নিউ মহাগাঁৱৰ পৰা গোৱালপাৰা টাউন হৈ গুৱাহাটীলৈকে বৰ্তমান থকা একক ৰেলপথৰ উপৰি 176 কিলোমিটাৰ দৈৰ্ঘ্যৰ দ্বিতীয়টো ৰেলপথ নিৰ্মাণৰ কাম চলাই আছে। 2016 চনৰ ছেপ্টেম্বৰ মাহত অনুমোদন জনোৱা 2,950 কোটি টকা ব্যয় সাপেক্ষ এই দ্বৈত ৰেলপথ প্ৰকল্পটোৰ কাম প্ৰায় 50% সম্পূৰ্ণ হৈছে। ৰেলপথ নিৰ্মাণৰ বাবদ এতিয়ালৈকে প্ৰায় 1,095 কোটি টকা ব্যয় হোৱাৰ লগতে প্ৰকল্পটোৰ 17.46 কিলোমিটাৰ দৈৰ্ঘ্যৰ ৰেলপথো ৰেল চলাচলৰ বাবে কাৰ্যক্ষম হৈ উঠিছে বুলি ৰেল বিভাগৰ এখন বিজ্ঞপ্তিত প্ৰকাশ পাইছে। বিটিচিৰ পৰিষদ গঠনৰ পাছত ৰাজ্য চৰকাৰে বিটিআৰৰ 4খন জিলাৰ পথ নিৰ্মাণ আৰু মেৰামতিৰ বাবে আবণ্টন কৰা 500 কোটি টকাৰ পুঁজিৰে কালি চিৰাং জিলাৰ কেইবাখনো আঁচনি শুভাৰম্ভ কৰা হয়। বিটিচিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োৱে চিৰাং জিলাৰ চিডলি সমষ্টিৰ দাংতল, থুৰিবাৰী, মৈগাঁও, কদমতলা, বিলাসপুৰ, ভিৰানগাঁও আৰু দেওগাঁৱৰ গ্ৰাম্য পথৰ আধাৰশিলা স্থাপন কৰে। ৰণবীৰা নাৰ্জাৰী আৰু মাউথি ব্ৰহ্ম হাজৰিকে ধৰি বিশিষ্ট ব্যক্তিসকলৰ উপস্থিতিত আধাৰশিলা স্থাপন কাৰ্যসূচী ৰূপায়িত কৰি মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োৱে আবণ্টিত 500 কোটি টকাৰে বিটিআৰৰ 700 কিলোমিটাৰ দৈৰ্ঘ্যৰ গ্ৰাম্য পথ নতুনকৈ নিৰ্মাণ আৰু মেৰামতিৰ কাম শীঘ্ৰে আৰম্ভ কৰা হ'ব বুলি জনায়। চাওক, আমি চবেই আনন্দিত হৈছোঁ। চৰকাৰ গঠন কৰাৰ প্ৰথম মাহতে অসম চৰকাৰৰ পৰা 500 কোটি টকা ৰোড নিৰ্মাণৰ কাৰণে পাবলৈ সক্ষম হৈছোঁ আৰু এষ্টিমেটেড যিটো আমি চাবলৈ পালোঁ তাত প্ৰায় 700 কিলোমিটাৰ ৰাস্তা নিৰ্মাণ, নতুন ৰাস্তা নিৰ্মাণ কৰা আৰু ৰিপেয়াৰিং কৰা এইখিনি কামখিনি হ'বলৈ গৈ আছে। চ' আজি আমাৰ চিডলি সমষ্টিৰ অন্তৰ্গত বিভিন্ন ৰাস্তা ঘাট ৰাইজৰ যাতায়াতৰ অসুবিধা হৈ আছে আৰু সেই ৰাস্তাবিলাক আজি উদ্বোধন কৰাৰ কাৰণে ব্যৱস্থা লৈছে আৰু এসপ্তাহৰ ভিতৰতে এই ৰাস্তাবিলাকৰ নিৰ্মাণৰ কাম আৰম্ভ হৈ যাব। বাক্সা জিলাৰ তামোলপুৰৰ কলবাৰীত কালি স্থানীয় ৰাইজৰ সহযোগত ভাৰতীয় সেনাবাহিনীৰ ৰেডৰ ডিভিজনে কাশ্মীৰৰ পুলৱামাৰ বোমা বিস্ফোৰণত নিহত 40গৰাকী চি আৰ পি এফ জোৱানৰ স্মৃতিত শ্বহীদ দিৱস পালন কৰে। সেনাবাহিনীৰ এটা দলে লগতে তামোলপুৰৰ শ্বহীদ মনেশ্বৰ বসুমতাৰীৰ গৃহলৈ গৈ শ্বহীদগৰাকীৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। কালিয়েই শ্বহীদ মনেশ্বৰ বসুমতাৰীৰ সোঁৱৰণী গৃহ এটিও উদ্বোধন কৰা হয়।
উল্লেখযোগ্য যে কেন্দ্রীয় সংরক্ষিত আরক্ষী বাহিনীর 98 নম্বর বেটেলিয়নের জওয়ান মনেশ্বর বসুমতারিয়ে 2019 চনের কালির দিনটোতে কাশ্মীরের পুলওয়ামাত সন্ত্রাসবাদীর বোমা বিস্ফোরণত বাহিনীটোর আন জওয়ানের লগতে প্রাণ হেরুয়াইছিল। যে সময়ত মানে তেওঁৰ কেম্পৰ পৰে তেওঁ কাশ্মীৰৰ পৰে তেওঁলোকৰ সঠিকৈ আনি আমাৰ ঘৰলৈ দিছিল, সেইখিনি বস্তু আমি খুব মানে সাৱধানে ৰাখিছোঁ যাতে সকলোৱে আহি ইয়াত চাব পাৰে, তেখেতৰ যিখিনি ব্যৱহাৰ পাতি এইখিনি চাব পাৰে, সেইখিনি আমি সংৰক্ষণ কৰিবৰ কাৰণে আমি ঘৰৰ তৰফৰ পৰা আমি যথেষ্ট চেষ্টা। চেন্নাইত অনুষ্ঠিত ভারত আর ইংল্যান্ডের মাজের টেস্ট শৃঙ্খলার দ্বিতীয়খন খেলার দ্বিতীয় দিনা কালি ইংল্যান্ডে প্রথম ইনিংসত আটাইকটা উইকেট হেরুয়াই 134 রান সংগ্রহ করে। উল্লেখযোগ্য যে প্রথম ইনিংসত ভারতে আটাইকটা উইকেট হেরুয়াই 329 রান সংগ্রহ করেছিল। দ্বিতীয় ইনিংস আরম্ভ করে কালির দিনটির শেষলক ভারতে এক উইকেটের বিনিময়ত 54 রান সংগ্রহ করাত সামগ্রিকভাবে ভারতে 249 রানের অগ্রগতি লাভ করেছে। শৃঙ্খলার প্রথম খেলত ইংল্যান্ডে জয়লাভ করার পাছত দলটোয়ে শৃঙ্খলাত 1-0 অগ্রগতি লাভ করে আছে। অসম ক্রিকেট সংস্থার উদ্যোগত কালি গুয়াহাটির বর্ষাপাড়ার এসিএ স্টেডিয়ামত প্রথম কনকলতা বড়া আন্তঃমাণ্ডলিক রাজ্যিক মহিলা ক্রিকেট প্রতিযোগিতার সামরণি পড়ে। যা 8 ফেব্রুয়ারীত আরম্ভ হওয়া এই প্রতিযোগিতার সামরণি অনুষ্ঠানত অসম ক্রিকেট সংস্থার যুটিয়া সম্পাদক কামাখ্যা শইকিয়াকে ধরে কেবাগৰাকীও কর্মকর্তা উপস্থিত আছিল। অনুষ্ঠানত প্রতিযোগিতার বিজয়ী খেলুৱৈসকলক বঁটা প্রদান করা হয়। मेरे साथी कोचेस স্বাস্থ্য বিভাগৰ শেহতীয়া তথ্য অনুসৰি অসমত এই পৰ্যন্ত 119,606 লোকক কোভিড প্ৰতিষেধক প্ৰদান কৰা হৈছে। আনহাতে ৰাজ্যত কোভিডৰ পৰা আৰোগ্য হৈ উঠা লোকৰ সংখ্যা 214,585 লৈ বৃদ্ধি পাইছে। আৰোগ্যৰ হাৰ হৈছে 98.75%। ইয়াৰ বিপৰীতে মুঠ আক্ৰান্তৰ সংখ্যা 217,293 হৈছেগৈ। ইয়াৰে 274 জন ৰোগী সম্প্ৰতি চিকিৎসাধীন হৈ আছে। এই পৰ্যন্ত 1,087 জন লোকৰ এই ৰোগত মৃত্যু ঘটিছে। চিৰাং জিলাৰ বাসুগাঁও চৰাইখুচৰা গাঁৱৰ প্ৰায় 3.5 বিঘা মাটিত আফিং উৎপাদন কৰা পপি গছৰ খেতি কৰা বুলি জানিব পাৰি জিলাখনৰ আৰক্ষী বাহিনীৰ এটা দলে গাঁওখনত কালি অভিযান চলায়। জিলাখনৰ অতিৰিক্ত আৰক্ষী অধীক্ষকগৰাকীৰ নেতৃত্বত উপ আৰক্ষী অধীক্ষক, কাৰ্যবাহী দণ্ডাধীশ আৰু বাসুগাঁও থানাৰ ভাৰপ্ৰাপ্ত বিষয়াক লৈ গঠিত দলটোৱে অভিযানকালত আইনগত ব্যৱস্থা অনুযায়ী পপি গছসমূহ ধ্বংস কৰে। এই দুষ্কাৰ্যত জড়িত দোষীসকলক চিনাক্ত কৰি তেওঁলোকৰ সন্ধান উলিওৱাৰ বাবে বিধিগত ব্যৱস্থা গ্ৰহণ কৰা হৈছে। গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰৰ বাতৰি আৰু অন্যান্য অনুষ্ঠানসমূহ আমাৰ ইউটিউব চেনেল ডি ডি নিউজ গুৱাহাটী যোগেদিও চাব পাৰিব। বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। বিশিষ্ট অভিনেতা বিষ্ণু খাৰঘৰীয়াক 2020 বৰ্ষৰ আনন্দৰাম ঢেকিয়াল ফুকন বঁটা প্ৰদান মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। আজি মাজনিশাৰ পৰা দেশৰ সকলো ৰাষ্ট্ৰীয় ঘাইপথত থকা টোল প্লাজাত ফাষ্টটেগ ব্যৱস্থা বাধ্যতামূলক। আৰু ইংলেণ্ডৰ বিৰুদ্ধে দ্বিতীয় টেষ্টত ভাৰত শক্তিশালী স্থিতিত 249 ৰানৰ সামগ্ৰিক অগ্ৰগতি। বাতৰিৰ পৰা বিদায় লোৱাৰ আগে এটা কথা মনত পেলাই দিছো। কৰোণাৰ বিৰুদ্ধে যুঁজত জয়ী হবলৈ শাৰীৰিক দূৰত্ব বৰ্তাই ৰাখক, চাবোনেৰে সঘনাই হাত ধুই থাকক বা হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰক আৰু সঠিকভাৱে মাস্ক পিন্ধিবলৈ নাপাহৰিব। মাস্ক আপ ইণ্ডিয়া পুৱাৰ বাতৰি ইমানেই। পৰৱৰ্তী বাতৰি আবেলি 4 বজাত। নমস্কাৰ।